নমস্কাৰ বন্ধুসকল। তো বন্ধুসকল, আপোনালোকৰ কাৰণে আজিৰ ভিডিঅ'টোত মই আপোনালোকক আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যোনটো এক্সাম হৈ গৈছে তো তাৰ ৰিজাল্টৰ বিষয়ে এটা ডাইৰেক্ট আপডেট দিম। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, আপোনালোকে চেণ্টিনেল আসামৰ নাম শুনিয়ে পাইছে, অসমৰ নাম্বাৰ ওৱান ৱেবছাইট হয়। তাতে দিয়া আছে যে আসাম ADRE মানে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ এক্সাম গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ ৰেজাল্ট টু বি আউট অন ছেপ্টেম্বৰ 18। তো ছেপ্টেম্বৰৰ 18 তাৰিখ ৰেজাল্ট দিয়া হ'ব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ। ফুল ন'টিফিকেশ্যনত কি কি লিখা আছে মই দেখাই দিছোঁ আপোনালোকক। তো এইখন চেণ্টিনেল আসামৰ ৱেবছাইট হয়, আপোনালোকে গ'লেও তাতে লিংক পাই যাব। তো মই আপোনালোকক কৈ দিছোঁ কি কি ন'টিফিকেশ্যনত আছে, আপোনালোকে পঢ়িব নালাগে, মই ইয়াতে বুজাই দিছোঁ। তো বন্ধুসকল, আপোনালোকে দেখিব ইয়াতে লিখা আছে দ্য আসাম গভৰ্ণমেণ্ট হেজ ডিচাইডেড টু এনাউন্স দ্য ৰিজাল্ট অফ দ্য ৰিচেণ্টলি হেল্ড ADRE গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ এক্সাম অন 18 ছেপ্টেম্বৰ একৰ্ডিং টু এ ন'টিফিকেশ্যন অন থাৰ্ছডে। তো থাৰ্ছডেত এখন ন'টিফিকেশ্যন আহিছে, তাৰ বাবে কৈছে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যোনটো এক্সাম আছে তাতে ৰিজাল্টটো দিয়া হৈ যাব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ, তাতে 18 তাৰিখ দিয়া হ'ব। আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন হেজ বিন গেইনিং অল দ্য আইবলছ দিছ ডেইজ উইথ ওৱান ভিক্টৰ দাস এলিজিং ডেট দেয়াৰ ইজ ছামথিং ফিচি গয়িং অন ইন দ্য ৰিক্ৰুটমেণ্ট প্ৰচেছ। তো আপোনালোকে নিউজত শুনিয়ে পাইছে ভিক্টৰ দাসে কৈছে যে কিছুমানে পইচা লৈ আছে, তো তেনে এইটো কথা কৈ আছে ইয়াতে। হি হেজ এলিজেড দেট ফেক ব্ৰোকাৰ দেট তো নকলি যিমানখিনি দালাল আছে তেওঁলোকে পইচা কালেক্ট কৰি আছে 3 লাখৰ পৰা 8 লাখ তো চাকৰি দিব দিয়াৰ বাবে এইখিনি। তো এইটো ন'টিফিকেশ্যনত লিখা আছে ইয়াতে দিজ এলিগেশ্যনছ হেভ শ্ৰাউডেড দ্য হোল ৰিক্ৰুটমেণ্ট প্ৰচেছ। তো ৰিক্ৰুটমেণ্ট প্ৰচেছটো অলপ সোনকালে কৰি দিছে এইবোৰ কৰাৰ বাবে। তো নেক্সট যোনটো কৈছে দেট বিং ছেড দ্য আসাম গভৰ্ণমেণ্ট ইন অৰ্ডাৰ টু কাম দ্য চিটুৱেশ্যন। তো যোনটো চিটুৱেশ্যন হৈছে এই চিটুৱেশ্যনটো কণ্ট্ৰল কৰাৰ বাবে ৰিজাল্টটো সোনকালে দিয়া হৈ যাব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ। 18 তাৰিখ দিয়া হ'ব, দেখিব পাৰিব 18 ছেপ্টেম্বৰ লিখা আছে ইয়াতে। তো আপোনালোকে নেক্সট কথাটো আছে আৰু কি কি আছে চাই লওঁ আমি। আসাম চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা তো মুখ্যমন্ত্ৰী ডাঙৰীয়া কেইদিন আগত কৈছিলে যে দুৰ্গা পূজাৰ আগতে ৰিজাল্ট দিয়া হ'ব। তো এতিয়া এইখিনি যোনখিনি প্ৰব্লেম ষ্টাৰ্ট হৈছে তাৰ বাবে দুৰ্গা পূজাৰ আগে নহয়, তাৰ বেছি আগতে 18 তাৰিখ দিয়া হ'ব, কাৰণ দুৰ্গা পূজা 1 তাৰিখৰ পৰা আছে। তো অক্টোবৰৰ 1 তাৰিখ তো দুৰ্গা পূজাৰ আগতে দিয়া আছিল, দিয়াৰ কথা আছিল 2-3 দিনমান আগত। তো এতিয়া 18 তাৰিখ দিয়া হ'ব, বহুত দিন আগতে দিয়া হ'ব এইখিনি যোনখিনি প্ৰব্লেম চলি আছে তাৰ বাবে। তো একৰ্ডিং টু এ চৰ্চেছ, তো চৰ্চৰ জনামতে চিফ ছেক্ৰেটাৰীৰ মিটিং, তো চিফ ছেক্ৰেটাৰীসকলৰ এটা মিটিং হৈছিলে, মিটিঙত চব ডিপাৰ্টমেণ্টৰ বেলেগ বেলেগ চিফ ছেক্ৰেটাৰীছ আছিলে, বেলেগ বেলেগ ডিপাৰ্টমেণ্ট, হোম ডিপাৰ্টমেণ্ট বা বেলেগ যিমানখিনি ডিপাৰ্টমেণ্ট আছে। তো তেওঁলোকৰ 13 ছেপ্টেম্বৰৰ 13 তাৰিখ এটা মিটিং পাতিছে, মিটিং পাতাৰ পিছত এইটো ডিচিশ্যন লোৱা হৈছে। তো বন্ধুসকল, আপোনালোকে গমে পাইছে যে যদি আপোনালোকৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ কেতিয়া ৰিজাল্ট হ'ব এইটোৰ বাবে ভাবি আছিলে, তেতিয়াহ'লে আপোনালোকে ডেটটো গম পাইছে। এতিয়া আপোনালোকে টেনশ্যন কৰিব নালাগে, একো কোনো ধৰণৰ প্ৰব্লেম নহয় যে আপোনালোকে পইচা দি চাকৰি হ'ব এনেকুৱা ভাবিব নালাগে, কাৰণ ইমান সোনকালে কোনেও পইচা দি এনেকুৱা চাকৰি কৰিব নোৱাৰে, চাকৰি জইন কৰিব নোৱাৰে। আপোনালোকে দেখি পাইছে বহুত টাফ এক্সাম লোৱা হৈছিল। তো সেইকাৰণে আপোনালোকৰ চান্স থাকিব, যদি এক্সাম ভাল হৈছে নেক্সট ভিডিঅ'ত আৰু কিছুমান নতুন আপডেট লৈ আহিম। ভিডিঅ'টো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকৰ যদি কাট অফৰ বিষয়ে জানিব আছিলে চেনেলটোৰ হোম পেজত গৈ আপোনালোকে কাট অফৰ এক্সপেক্টেড কাট অফৰ ভিডিঅ'টো চাব পাৰিব। তো আপোনালোকে গম পাই যাব তাতে যে আপোনালোকৰ চান্স কিমান আছে। নেক্সট ভিডিঅ'টো আকৌ লগ পাম, তেতিয়ালৈকে ধন্যবাদ।